বৰ্তমান বিহাৰৰ স্থিতিৰ ভিতৰত আছোঁ, দৰভংগা। আৰু ইয়াতে পুৰা বানপানী হয়, একদম মানে বহুত বেছি বানপানী, কি ক'ম আৰু। ঘৰবিলাক মানুহৰ ডুবি গৈছে আৰু মানুহবিলাকে ৰাস্তাৰ কিনাৰত এনেকৈ ঘৰ বনাই আছে, তম্বু ঘৰ বনাই কিনে। তাৰপিছত আৰু মই এতিয়া বৰ্তমান বিহাৰ এই দৰভংগা যে চিটি, এই দৰভংগা চিটিৰ পৰা মোটামুটি 70 কিলোমিটাৰ দূৰত মই বৰ্তমান যাই আছোঁ। আৰু দেখা পাইছে চাগে মোৰ এই পিছফালে গোটেই পানী পানী, একদম মানে বহুত বেছি পানী। এইবিলাকৰ পিছফালে চাব পাৰি আপুনি, বহুত বেছি পানী, ইমান পানী মানে চকু মানে আমি দেখাই নাপাওঁ, ইমান দূৰলৈকে বানপানী হৈ আছে। আৰু লাইনৰ যিবিলাক পোষ্ট আছে, লাইনৰ ইলেক্ট্ৰিকেল যিবিলাক পোষ্ট আছে, সেই পোষ্টবিলাক মানে মোটামুটি আধাতকৈ বেছি মানে পানীৰ তলত সোমাই আছে। আৰু এইবিলাক জেগাত বহুত বেছি মানুহ নাই, সেইকাৰণে বাচি গৈছে। কিন্তু কিছুমান জেগাত মানুহ আছে, আৰু যিবিলাক জেগাত মানুহ আছে তো ঘৰবিলাক মানে একদম পূৰা ডুবি গৈছে, অকল মানে অকল টিংবিলাকে ওলাই আছে, মানে টিংবিলাকৰ বাহিৰে বেলেগ আৰু একো ওলোৱা নাই। আপোনালোকে দেখা পাই আছে মোৰ এই পিছফালে আগফালে গোটেই জেগাবিলাক চব এনেকুৱা অৱস্থা, বহুত বেয়া পৰিস্থিতি আমাৰ বিহাৰত বৰ্তমান চলি আছে। আমাৰ তাতেতো এনেকৈ বানপানী হ'লে বহুত মানুহে হেল্প কৰে, সংগঠনবিলাকে মিলি কিনে, সকলোবিলাকে এন জি অ'ৰ পৰা লৈ কিনে চৰকাৰৰ পৰা লৈ কিনে বহুতে হেল্প কৰে। কিন্তু আমাৰ ইয়াতে মানে এই বিহাৰত বা কেনেকুৱা নাজানো বিহাৰৰ হেৰিবিলাক, কিন্তু এতিয়ালৈকে কোনো এনেকৈ মই দেখা নাই। যদি নেদেখাত কোনোবাই কিবা হেল্প কৰি আছে গম নাপাওঁ, কিন্তু ৰাস্তাই ঘাটে দেখা পালে মানুহবিলাককে দেখা পাই আছোঁ, বহুত কষ্ট কৰি জীৱন কটাই আছে, কিন্তু মানে সেইটো হেৰিটো নাই আৰু এনেকুৱা। তো নাজানো কি বা কৰি আছে, কিন্তু বহুত দুখ লাগে এনেকুৱা পানী অৱস্থা, কি ক'ব, হ'বই না মানে। এতিয়া প্ৰকৃতিয়ে যেতিয়া ওপৰৰ পৰা পানী ঢালি দিছে তো এতিয়াতো হ'বই। আৰু এইবিলাক পানী আচলতে নেপালৰ পানী হয়, নেপালৰ পৰাই এইবিলাক পানী এই বিহাৰত আহিছে। আৰু বিহাৰত বৰ্তমান এনেকুৱা পূৰা ভৰ্তি হৈ গৈছে পানী, পানীৰে এনেকুৱা অৱস্থাটো দেখা পাই আছে। পূৰা বানপানী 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 পানী পানী, ইমান ডাঙৰ বানপানী মই এনেকুৱা জীৱন প্ৰথমবাৰ দেখা পাইছোঁ। কাৰণ কিয়, আমাৰ গুৱাহাটীততো বা অসমত ইমান বানপানী যদিও দেখা পাইছোঁ, কিছুমান সময় সৰুতে দেখা পাইছোঁ, ডাঙৰতে ইমান দেখা পোৱা নাই। কিন্তু জীৱনৰ প্ৰথমবাৰ এনেকুৱা যে বিহাৰতো এনেকুৱা বানপানী হৈ আছে, সেইটোৱে আৰু। ঠিক আছে, ভিডিঅ'টো চাই থাকক, বাকীখিনি মই আপোনাক দেখাই আছোঁ। চাই থাকিলে যদি চাই থাকি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব। আৰু কি ক'ম।